120 ঘণ্টা অতিক্ৰম কৰি গল আৰু এতিয়াও সেই দুৰ্ভগীয়া 40 জন শ্ৰমিক নিৰ্মীয়মান অভিশপ্ত সুৰংগটোত আবদ্ধ হৈ আছে উত্তৰকাশীত উদ্ধাৰ অভিযান চলি আছে কিন্তু এই মুহূৰ্তলৈকে এজনো শ্ৰমিক ওলাই আহিব পৰা নাই দেওবাৰে ৰাতিপুৱা ভূমিস্খলনৰ ফলত সুৰংগটোৰ প্ৰৱেশদ্বাৰ বন্ধ হৈ পৰিছিল যাৰ ফলত এই 40 জন শ্ৰমিক আবদ্ধ হৈ পৰিছিল তেওঁলোকৰ দুজন অসমৰ আৰু সৰ্বাধিক 15 জন ঝাৰখণ্ডৰ আৰু বাকিখিনি দেশৰ আন আন ৰাজ্যৰ এতিয়া উদ্ধাৰ অভিযান চলি আছে মই বুজাব বিচাৰিম উদ্ধাৰ অভিযান কেনেদৰে চলি আছে আৰু দেখি দেখা পাব এই শ্ৰমিকসকল প্ৰতিকি অৰ্থত আমি শ্ৰমিকসকলক এই ধৰণে দেখুৱাইছো 40 জন শ্ৰমিক এক প্ৰকাৰ এইটো স্থানতে আবদ্ধ হৈ আছে নিৰ্মীয়মান এই সুৰংগটোত নিৰ্মীয়মান সুৰংগটোত তেওঁলোক আবদ্ধ হৈ পৰিছে সুৰংগটোৰ আনটো ফালে দেখা পাইছে আপোনালোকে কিছু কাম চলি আছে সুৰংগটোৰ আনটো ফালৰ পৰাও তেওঁলোকে বাহিৰে ওলাই যোৱাৰ কোনো অৱকাশ নাই কাৰণ সেই আনটো ফালৰ খনন কাৰ্য আৰম্ভ হোৱা নাই আৰু যিহেতু তেওঁলোকে এইফালে দিয়ে সুৰংগটোৰ এইফালে দিয়ে প্ৰৱেশ কৰিছিল গতিকে উদ্ধাৰ কাৰ্য এইফালে চলাবলগীয়া হৈছে মন কৰিব দুটা পাইপ সুৰংগটোৰ এই অংশ হৈছে সেই অংশ যি অংশত ভূমিস্খলনৰ ফলত মাটি খহি পৰাৰ পিছত যি অংশ বন্ধ হৈ পৰিল এই অংশত খহি পৰা মাটি আছে আৰু নিৰ্মীয়মান সুৰংগটোৰ আন আন যিবোৰ সামগ্ৰী মাটি খহি পৰাৰ পিছত ভাঙি পৰিছিল সেই ভাঙি পৰা সামগ্ৰীবোৰ এই অংশত আছে আৰু যাৰ ফলশ্ৰুতি সুৰংগটোৰ প্ৰৱেশদ্বাৰ বন্ধ হৈ পৰিছে দুডাল পাইপ বন্ধ কৰিছে এইডাল পাইপ পৰিকল্পিত পাইপ খনন কাৰ্য চলি আছে দেওবাৰ ৰাতিপুৱাৰ পৰাই খনন কাৰ্য চলি আছিলে প্ৰথমতে যি খনন কাৰ্য চলিছিল ফেজ ওৱানৰ খনন কাৰ্য সেই খনন কাৰ্য বিফল হ'ল কাৰণ মঙলবাৰে নিশা আন এক ভূমিস্খলন হ'ল আৰু সেই ভূমিস্খলনৰ ফলত খনন কাৰ্যত যিসকল লোক জড়িত হৈ আছিল তাৰে দুজন লোক আঘাতপ্ৰাপ্ত হ'ল তেওঁলোকৰ চিকিৎসা চলি আছে গতিকে অত্যাধুনিক পদ্ধতিৰে পুনৰ খনন কাৰ্য আৰম্ভ কৰিবলগীয়া হ'ল এতিয়া অত্যাধুনিক পদ্ধতিটো কি নতুন যন্ত্ৰ ব্যৱহাৰ কৰিবলগীয়া হ'ল নতুন যন্ত্ৰটোৰ নাম হৈছে অগাৰ মেচিন মাৰ্কিন যুক্তৰাষ্ট্ৰত নিৰ্মিত সেই যন্ত্ৰ দিল্লীত মজুত আছিলে হেলিকপ্টাৰ যোগেদি সেই যন্ত্ৰ দিল্লীৰ পৰা সেই চিল্কিয়াৰা সুৰংগলৈ লৈ যোৱা হ'ল সেই যন্ত্ৰটোৱে পুনৰ খনন আৰম্ভ কৰিছে আৰু খননৰ পিছত যি স্থানৰ সৃষ্টি হ'ব সেই স্থানত 800 ব্যাস আৰু 900 ব্যাসৰ পাইপ কিছুমান সংস্থাপিত কৰিব অৰ্থাৎ 800 ডায়মিটাৰ আৰু 900 ডায়মিটাৰৰ কিছু ছফ্ট ষ্টীল পাইপ তাত সংস্থাপিত কৰা হ'ব আৰু সেই পৰিকল্পিত পাইপৰে দৃশ্য আমি ইয়াত সংলগ্ন কৰিছোঁ এই পাইপডাল এতিয়ালৈকে সংস্থাপিত কৰা হোৱা নাই আৰু এই পাইপডালেদি মন কৰিব যদিহে এই খনন কাৰ্য সফল হয় আৰু এই পাইপডাল ইনষ্টল কৰিব পৰা যায় 800 আৰু 900 ব্যাসৰ এই পাইপডালেদিয়েই চুচৰি চুচৰি এইসকল শ্ৰমিক চুচৰি চুচৰি আহিব লাগিব বাহিৰলৈ আৰু সেইধৰণে এইসকল উদ্ধাৰ হ'ব এই পাইপডাল সৰু এই পাইপডাল সংস্থাপিত কৰা হৈছে যাতে শ্ৰমিকসকলক আবদ্ধ হৈ থকা শ্ৰমিকসকলক খাদ্য অক্সিজেন বা অন্যান্য ঔষধ বা অন্যান্য সামগ্ৰীসমূহ তেওঁলোকক প্ৰেৰণ কৰিব পৰা যায় এই সামগ্ৰীসমূহ তেওঁলোকলৈ প্ৰেৰণ কৰা আছে এই পৰ্যন্ত বিশেষজ্ঞই কোৱা মতে তেওঁলোকৰ পৰ্যাপ্ত অক্সিজেন আছে তেওঁলোকে উশাহ নিশাহ স্বাভাৱিকভাৱে লৈ থাকিবলৈ চাৰিধাম সংযোগ কৰিবলৈ যি ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণ কৰা হৈছিল সেই নিৰ্মাণ কাৰ্যৰে অংশবিশেষ হৈছে চিল্কিয়াৰা টানেল চিল্কিয়াৰা সুৰংগ যিটো সুৰংগত সেই শ্ৰমিকসকল আবদ্ধ হৈ আছে বিশেষকৈ মোৰ পিছফালৰ যিটো ভিডিঅ'ৰ যি এই ৰঙা অংশ আমি হাইলাইট কৰি দিছোঁ সেই অংশতে সেই চিল্কিয়াৰা টানেলটো সুৰংগটো নিৰ্মাণ কৰা হৈছে লক্ষ্য হৈছে চাৰিধামলৈ যি যাত্ৰা সেই যাত্ৰা সুচল হওক চাৰিধাম অৰ্থাৎ উত্তৰাখণ্ডৰ যমুনাত্ৰী গংগোত্ৰী কেদাৰনাথ আৰু বদ্ৰীনাথ এই চাৰিধামক যাতে সংযুক্ত কৰিব পৰা যায় তাৰ কাৰণে 12,000 কোটি টকীয়া এক প্ৰকল্প আৰম্ভ কৰিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পৃষ্ঠপোষকতাত 2016 চনৰ পৰা আৰু এই প্ৰকল্পৰ অংশবিশেষ হিচাপে এই সুৰংগটো নিৰ্মাণ কৰা হৈছিলে আৰু সুৰংগটো নিৰ্মাণ কৰি যাতে চাৰিধামৰ যি যাত্ৰা সেই যাত্ৰা সুচল হওক তাৰে পৰিকল্পনা কৰা হৈছিলে 4.5 কিলোমিটাৰ দৈৰ্ঘ্যৰ এই সুৰংগটোত অন্যান্য যি ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণ কাৰ্য কেদাৰনাথ সংযোগ কৰিবলৈ বদ্ৰীনাথ সংযোগ কৰিবলৈ যমুনাত্ৰী সংযোগ কৰিবলৈ গংগোত্ৰী সংযোগ কৰিবলৈ সেই নিৰ্মাণ কাৰ্যসমূহ চলি আছে হিমালয় পাহাৰৰ একেবাৰে বুকুতে সেই এই ৰাস্তা নিৰ্মাণ কৰা হৈছে বুলি ক'ব পাৰি যাৰ পৰিপ্ৰেক্ষিতত বহুকেইজন পৰিৱেশবিদে আশংকা প্ৰকাশ কৰিছিল থুনুকা হিমালয়ৰ যি থুনুকা পাহাৰ সেই থুনুকা পাহাৰ অনিষ্ট হ'ব বুলি উচ্চতম ন্যায়ালয়ৰ কাষ চাপিছিল একাধিক পৰিৱেশবিদ কিন্তু পৰৱৰ্তী সময়ত 2008 চনৰ পিছত বহুকেইটা প্ৰতিষ্ঠানৰ পৰা সেউজ সংকেত পোৱাৰ পিছত এই যি ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণৰ কাম চলি আছিলে আৰু সেই নিৰ্মাণৰ অংশবিশেষ আছিলে সেই চিল্কিয়াৰা সুৰংগটো যিটো সুৰংগত ভূমিস্খলনৰ ফলত আবদ্ধ হৈ পৰিবলগীয়া হ'ল 40 জন শ্ৰমিক